যিহেতু এতিয়া পালেং শাকৰ বতৰ, বজাৰত ঢেৰ পালেং শাক পোৱা যায় আৰু পালেং শাক বহুত হেল্দিও হয়, কিন্তু সৰু ল'ৰা ছোৱালীয়ে এই শাক দেখিলে মুখখন কচাই দিয়ে, শাক খাবলৈ বহুত টান পায়। আহকচোন, তেনে এটা পালেং শাকৰ ৰেচিপি আজি মই লৈ আহিছোঁ। বহুত হেল্দিও হয় আৰু খাবলৈ বহুত টেষ্টি হয়, আৰু সৰু ল'ৰা ছোৱালীয়েও এই ৰেচিপিটো বহুত ধুনীয়াকৈ খাব। বলক এতিয়া পলম নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। মইনো আজি পালেং শাকৰ কি ৰেচিপি বনাওঁ বলকচোন এতিয়া আপোনালোকক দেখুৱাই দিওঁ। এনেকুৱা এটা ডাঙৰ বাতি লৈ ল'ব। বাতিত এয়া সৰু গিলাচ এটাৰে মই এগিলাচ চুজি লৈ লৈছোঁ। এয়া চুজি, এগিলাচ চুজি বা একাপ চুজি ল'লে আপোনালোকে আধা কাপ দৈ দিব। এয়া আধা কাপ সেই গিলাচটোৰে দৈ, আৰু এয়া আধা গিলাচ মই লৈছোঁ পানী। এয়া পাঁচ ছয় ফুটা নহৰু, আৰু এয়া সৰু এক পিচ আদা, আৰু এইখিনি এক চামুচতকৈ অলপ মই নিমখ লৈ লৈছোঁ। লৈ এইখিনি এতিয়া ধুনীয়াকৈ মিক্স কৰি ল'ব লাগিব। এতিয়া এইখিনি ধুনীয়াকৈ মোৰ মিক্স হৈ গ'ল। এতিয়া মই হাতেৰে এই এক মুঠি ধুনীয়াকৈ পালেং শাক বাছি ধুই থৈ দিছিলোঁ, ইয়াৰ ওপৰত মই এইখিনি দি দিলোঁ। এইখিনি দিয়াৰ পিছত মই সৰু দুই মুঠি ধনিয়া লৈছোঁ, এইখিনিও মই ইয়াৰ ওপৰত এনেকৈ দি দহ পোন্ধৰ মিনিট সময় থৈ দিম, যাতে চুজিখিনি ধুনীয়াকৈ সিজি যায়, ফুলি আহে। এনেকৈ দহ পোন্ধৰ মিনিট সময় ৰাখি দি তাৰপিছত এইখিনি ধুনীয়াকৈ মিক্সিত পেষ্ট বনাই ল'ম। মই এতিয়া গেছত কেৰাহীখন পাতি দিছোঁ। মই কেৰাহীখন গৰম হৈ আহিল। এতিয়া মই ইয়াত দুচামুচ বা তিনি চামুচ জোখৰে তেল দি দিলোঁ। এতিয়া ধুনীয়াকৈ তেলখিনি গৰম হৈ আহিল। তেলখিনি গৰম হৈ অহাত ইয়াতে মই কেইটামান এয়া কেঁচা বাদাম ভাজি লওঁ। গেছৰ জুইটো মই একেবাৰে কমত ৰাখিম। এয়া দুই মিনিট ভজাৰ পিছত মোৰ বাদামখিনি ধুনীয়াকৈ হৈ গ'ল। এতিয়া মই এইখিনি নমাই থৈ দিম। বাদামখিনি নমোৱাৰ পিছত মই ৰৈ যোৱা তেলখিনিত এয়া সৰিয়হ কেইটামান দি দিছোঁ, আৰু গোটা জিৰা এক চামুচ দি দিছোঁ। যিহেতু সৰিয়হখিনি ফুটি আহিছে সেইকাৰণে মই ঢাকনিখন লগাই দিছোঁ। এইখিনি হৈ গ'ল। মই ইয়াত এয়া কুটি থোৱা পিঁয়াজখিনি দি দিলোঁ। ধুনীয়াকৈ এয়া পেঁয়াজখিনি ৰংচোৱা হৈ গ'ল। যোৱাত মই ইয়াতে এক চামুচ হালধি, সোৱাদ অনুযায়ী নিমখ, এয়া এক চামুচতকৈ অলপ জলকীয়াৰ গুড়ি, জলকীয়াটো আপোনালোকে বেছি খালে বেছিকৈ দিব পাৰে। গেছৰ জুইটো মই একেবাৰে কমতে ৰাখিছোঁ। এয়া হৈছে বইল কৰি থোৱা আলু। এইখিনিত মই নিমখ হালধি একো দিয়া নাই। এই বইল কৰি লোৱা আলুখিনি মই ধুনীয়াকৈ হাতেৰে পিটিকি লৈছোঁ। এইখিনি মই ইয়াত এতিয়া দি দিলোঁ। দি এইখিনি ধুনীয়াকৈ মছলাখিনি লাগি যোৱাকৈ মই ভাজি থাকিম। এইখিনি মোৰ পাঁচ মিনিট সময় ভজা হোৱাৰ পিছত ইয়াতে মই অকণমান কচুৰি মেথি দি দিছোঁ। কচুৰি মেথি দিয়াৰ পিছত ইয়াতে মই গোল নেমু এফাল ইয়াতে ৰসটো ৰস উলিয়াই ৰাখি দিছোঁ। গুটিকেইটা আপোনালোকে দি নিদিব, গুটিকেইটা পেলাই দিব। ৰসখিনি দি এইখিনি আকৌ ধুনীয়াকৈ মই মিক্স কৰি লওঁ। এইখিনি এতিয়া ধুনীয়াকৈ ভজা হৈ গ'ল। ভজা হোৱাত এয়া যে নমাই থৈছিলোঁ ভাজি লোৱা বাদামখিনি ইয়াতে মই দি দিলোঁ। দি এইখিনি আকৌ ধুনীয়াকৈ লৰাই এইখিনি মই এখন কাঁহীত নমাই থৈ দিম। এয়া মই ধুনীয়াকৈ বাদামখিনি মিক্স হৈ গ'ল। যোৱাত মই এয়া কাঁহী এখনত এইখিনি নমাই ঠাণ্ডা হ'ব দি দিম।
এতিয়া মই গেছত আকৌ এখন ফ্ৰাই পেন পাতি দিছোঁ দি মই ফ্ৰাই পেনখন ধুনীয়াকৈ গৰম হৈ আহিলে গৰম হৈ অহাত মই ইয়াতে এক চামুচ জোখৰে ৰিফাইণ্ড তেল দি দিলোঁ গেছৰ জুইটো দেখিছেনে মই একেবাৰে কমত ৰাখি দিলোঁ দি এই মিশ্ৰণখিনি যে বনাইছিলোঁ এখন কৰাচেৰে অলপ অলপকৈ ইয়াত দি দছাৰ নিচিনাকৈ এনেকৈ বনাই যাব বেছি টাইম নালাগে বহুত কম সময়তে হৈ যায় এয়া মোৰ এক মিনিট সময় হৈ গ'ল হৈ যোৱা ঢাকনিখন গুচা এইখন মই এইখনে কি ধুনীয়া হৈছে এইখন ধুনীয়াকৈ ওলটা এইটো চাইডে অলপ সময় সিজিব দি দিম ঢাকনিখন গুচাই এতিয়া এইখন মই নমাই ৰাখি দিলোঁ আৰু বাকীখিনিও মই ধুনীয়াকৈ বনাই আপোনালোকক দেখুৱাই আছোঁ এইখিনি মোৰ পালেং শাকৰ এয়া বনোৱা হৈ গ'ল আপোনালোকে ইচ্ছা কৰিলে এনেকৈও খাব পাৰে এতিয়া মই এইখিনি ৰোল বনাম ৰোল বনাই খালে আৰু বহুত ধুনীয়া টেষ্টি লাগে আহকচোন এতিয়া ৰোলখিনি কেনেকৈ বনাই দেখুৱাই দিওঁ এয়া প্ৰথমে আলুৰ মিশ্ৰণখিনি এনেকৈ হাতত অলপ লৈ ধুনীয়াকৈ এনেকৈ বনাই ল'ম ইয়াৰে মাজত এইখিনি সোমাই এয়া ৰোল আকাৰত এনেকৈ বনাই দিলোঁ ধুনীয়াকৈ ৰোল বনাই সজাই লৈছোঁ কি ধুনীয়া হৈছে দেখাত দেখিছেনে আপোনালোকে নিজে নহয় আলহী আহিলেও আপোনালোকে ধুনীয়াকৈ বনাই দিব পাৰে সঁচাকৈ খাব বহুত ধুনীয়া লাগে আৰু ল'ৰা ছোৱালী একদম মানে শাক নাখায়ে এতিয়া দেখিছেনে আমাৰ তনিও কোনোদিনো শাক নাখায় কিন্তু মই এনেকৈ তাক যেতিয়া বনাই দিওঁ সি ধুনীয়াকৈ খায় অলৰেডি সি এটা খাই শেষ কৰিলে কেনেকৈ হৈছে সি বহুত ভাল পাইছে কিন্তু এনেই যদি শাক বনাই দিও নাখায় এনেকৈ বনাই দিলে সি খাই বহুত ভাল পায় আপোনালোকে আপোনালোকৰ নিজৰ ল'ৰা ছোৱালীক এনেকৈ বনাই দিবচোন আৰু নিজেও আপোনালোকে খাব এইটো আপোনালোকে ৰাতিপুৱা ব্ৰেকফাষ্টত আৰু গধূলিও ধুনীয়াকৈ বনাই খাব পাৰে চাহৰ লগত এয়া মই এতিয়া এইখিনি খাই লওঁ আপোনালোকক মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ গোটেই চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ জনালোঁ বঢ়িয়া বঢ়িয়া